Welcome to my Inara YouTube channel. Today we are discuss about MySQL chapter class 10 NCERT book computer science. Aji mane tomalok khokhidina agor video to part 1 MySQL or chapter 2 upor upload korisilu. Aji part 2 video to tomalokor getathe agwabloi agboraboloi loisu. Tar agote chatrasati hokol তোমালোক যদি এই মোৰ চেনেলটো নতুনকৈ অন্তৰ্ভুক্ত হৈছা চেনেলটো ছাবস্ক্রাইব কৰি লোৱা আৰু লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিয়া যাতে আহিবলগীয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যনসমূহ তোমালোকে লাভ কৰিবৰ কাৰণে সহজ হয় গতিকে আহা আমি বেছি পলম নকৰি মেইন মুখ্য পাৰ্টটো ভিডিঅ'টো আপলোড কৰাবৰ কাৰণে আগবাঢ়িছোঁ ইন অৰ্ডাৰ টু ক্ৰিয়েট এ টেবুল দা ক্ৰিয়েট টেবুল কমান্ড ইজ ইউজ এটা টেবুল ক্রিয়েট কৰিবৰ কাৰণে ক্রিয়েট টেবুল কমান্ড ব্যৱহাৰ কৰিব লাগে হয় মন ৰাখিব লাগে কথা ইন ক্রিয়েট টেবুল কমান্ডত ইচ ফিল্ড অফ দা টেবুল ইজ ডিফাইন্ড উইথ থ্রি এট্রিবিউটস প্রত্যেক মানে ক্রিয়েট টেবুল কমান্ডত প্রতিটো ফিল্ডতে টেবুলটোৰ প্রতিটো ফিল্ডতে তিনিটা বিশেষ এট্রিবিউটছৰ দ্বাৰা ডিফাইন কৰা হয় সেই তিনিটা বিশেষ এট্রিবিউট কি কি মন ৰাখিব লাগে মোষ্ট ইম্পৰটেন্ট एट्रिब्यूट चिनिता नेम अफ द फील्ड फील्ड नाम तो लिखी लगभ लगे तुम लोग नेक्स्ट डाटा टाइप अफ द फील्ड फील्ड ऊपर डाटा तो तुम लोग जी डाटा यूज करा डाटा तो अकॉर्डिंगलि टाइप कर लगे एंड देन साइज साइज अफ द फील्ड फील्ड साइज कि लगे तुम लोग क्रिएटिंग ओके तीन एट्रिब्यूट मोस्ट इम्पर्टेन्ट उ नीड टू थ्री एट्रिब्यूट नेम अफ द फील्ड डाटा टाइप अफ द फील्ड एंड साइज अफ द फील्ड ओके So next point, each table field definition is separated from the other by a comma. এটা কমাৰ দ্বাৰা কি কৰা হৈছে? Each table field, প্ৰত্যেক table fieldৰ definition টো কেনেদৰে separated হয়? The other by a comma. এটা কমা অন্য এটা মানে দিশলৈ ই separated কৰাত help কৰে। মানে অৰ্থাৎ কমাণ্ডটো অন্য এটা কামাণ্ডলৈ চেপাৰেশ্যন কৰিবৰ কাৰণে কামাই বেছিকেলি আমাক ইউজ কৰে গতিকে মনত ৰাখিবলগীয়া পইণ্টে এইটো এই MySQL ষ্টেটমেণ্ট ইজ টাৰ্মিনেটেড উইথ এ চেমিকলন য়েছ ইজ অলছ' ইম্পৰ্টেণ্ট ষ্টেটমেণ্ট কি বুলি কোৱা হৈছে এ MySQL ষ্টেটমেণ্ট ইজ টাৰ্মিনেটেড উইথ এ চেমিকলন এটা চেমিকলনৰ সহায়ত MySQL ষ্টেটমেণ্ট সদায় টাৰ্মিনেট কৰা হয় কেতিয়াবা এইটো এমচিকিউটো আহিব পাৰে কেতিয়াবা এইটো ট্ৰু ফলছ হিচাপে আহিব পাৰে অথবা কেতিয়াবা এইটো তোমালোকৰ ফিল ইন দি ব্লেংকছ হিচাপতো আহি যাব পাৰে গতিকে তিনিটা বিশেষ টাইপৰ এই কুৱেশ্যনটো হ'ব পাৰে গতিকে এইখিনি তোমালোকে নোট কৰি ল'বা আহা আমি চিনটেক্স কিছুমান জানি লওঁ দ্য চিনটেক্স অফ দ্য ক্ৰিয়েট টেবুল কামাণ্ড এইটো প্ৰেক্টিকেলি তোমালোকে পাই যাবা যে এটা কামাণ্ডৰ ক্ৰিয়েট কামাণ্ড এটাৰ কিছুমান চিনটেক্স থাকে চিনটেক্সটো ইয়াত দেখুৱাই দিছে তোমালোকে চাই লোৱা The create table bracket if not exist. Jodi exist nahoy, tetia hole create table to labo laibo. Then table hyphen name. Tar pisot automatically tomalokor display ei dhorone pack lagibo. To mo olobote koisilo tomalokok semicolon lage. Hoy tar pisot column name tu ki lage field tu name tu lagibo. তাৰপিছত নেম অফ ডাটা টাইপ অফ দ্য ফিল্ড এইটো আহি গ'লনে চাইজ অফ দ্য ফিল্ড এই তিনিটা বস্তু তোমালোকে একৰ্ডিংলি বনাই ল'ব লাগিব ঠিক আছে নাও দ্য কলন নেম স্পেচিফাই দ্য নেম অফ দ্য কলন কলনটোৰ নামটোক স্পেচিফাই কৰে কলন নেমে মন ৰাখিবলগীয়া পইণ্ট আন এটা ইচ কলন নেম হেজ এ ডাটা টাইপ প্ৰত্যেক কলন নেমৰ এটা বিশেষ ডাটা টাইপ থাকে এণ্ড অলছ' চাইজ আৰু লগতে এটা চাইজো থাকে ফৰ এক্সাম্পল ইয়াত দেখা আছে নহয় ভাৰ্চাৰ টুৱেণ্টি এই ভাৰ্চাৰ যিটো টুৱেণ্টি এটা দেখাইছে এক্সাম্পল ভাৰ্চাৰ টুৱেণ্টিটো এটা MySQLত ব্যৱহাৰ হোৱা এটা কলন টেবুলৰ অৰ্থাৎ কলন নেমৰ এটা বিশেষ এক্সাম্পল ঠিক আছে ইয়াত টিপছটো তোমালোকে জানি লোৱা MySQL এলাউ ইউ টু ডিফাইন দ্য প্ৰাইমেৰী কি কনষ্ট্ৰেইণ্ট while creating or modifying a table
जेतिया एता टेबल मॉडिफाइंग बा क्रिएटिंग करिबा तेतिया MySQLে তোমাক কি এলাউ করে এটা প্রাইমারি কি ডিফাইন করব কারণে হদাই এলাউ করে এটু জানিব লাগা পয়েন্ট এবিলা কাহো জিবলা টিপস দিন এই টিপস বিলাক তোমাক এরি নি দিবা এইখিনি নোট করিবা এইখিনি এক্সামত আহি যায় এন্ড ইভেন সেকেন্ড পয়েন্ট লওয়া হা দা নট নুল অর নুল ইন্ডিকেটস দ্যাট দা কলাম অ্যাকসেপ্ট নুল ভ্যালুস এন্ড অর নট নুল নট নুল আর নুল ইন্ডিকেটস টু এ কি করে যে কলাম টু নুল ভ্যালুর কিমান ভ্যালু টু তার কেন কো হে ভ্যালু মতে হি অ্যাকসেপ্ট করি লয় ঠিক আছে সো नेक्स्ट पॉइंट द प्राइमरी की इंडिकेट्स देयर प्राइमरी की टू ए इंडिकेशन करे पार्टिकुलर कॉलम्स ऑफ बिखेक बिखेक हे कॉलम मिलाबो ठीक है से आर सेट एज प्राइमरी की जी बिलक हे पार्टिकुलर कॉलम्स से हे बिलक प्राइमरी की हिसाबे सेटिंग होय थके ठीक है से फॉर एग्जांपल क्रिएट अ टेबल नेम स्टूडेंट इन MySQL बेस्ड ऑन द specification shown in the following table refer figure 12.8 to view the command in the database and result 12.8 to dekhon ase tumalok dekhai somoy sailua create suppose create table student yate student to your roll number accordingly rint primary key name jitu varchar 20 moy example hisabe choose size or karane আর নট নুল বা নুল যেটু লাগে টোটাল মার্কস গ্রেড গ্রেড স্যার ডেট অফ রিজাল্ট ডেট নট নুল আর এখন তোমালোকে চাই লওয়া কলাম নেম রোল নেম টোটাল মার্কস যেখিনি ইয়াত টাইপ করিছে এই টেবুলখনত সেই বস্তুটো ইয়াত কি হৈছে প্র্যাকটিক্যালি এটা কি হৈছে দেখিছে নহয় এনে ধরে তার বিষয়ে ডাটা তুমি এন্টার করা তেতিয়া কার কনস্ট্রেইনর থরে কনস্ট্রেইনর জৰিয়তে MySQLৰ কথা কৈছো ডাটাটো কি হয় এনজিউৰ হয় হ্যাঁ আৰু এই এনজিউটো হয় আসলে ডাটা ভ্যালিডেশনৰ ওপৰত ডাটাটো কিমান ভ্যালিডলৈকে থাকিব কিমান দিনলৈকে তাৰ লাস্টিং কেপাসিটি থাকিব হেইটোৰ ওপৰত আৰু কনস্ট্রেইন আৰু সাম ৰুল আসলে কনস্ট্রেইন ব্লেক কি হ'ব কনস্ট্রেইনস আৰু সাম ৰুল দ্যাট হেল্প এনজিউ দা ভ্যালিডিটি অফ দা ডাটা মই অলৰেডি কৈ দিলোঁ তোমালোকক entering data in a table the constraint in MySQL are primary key not null foreign key unique enum and set you will discuss not null and primary key here to ekhono gora tumaka discuss korilwa so ekhini details here background ot gote khini bustu ase ekhini tumalaga learn korilwa thik ase tolot another figure ase 12.2 dekhi chai na hoy ei figure to ei इनसार्टिंग डेटा इन टेबुलर फिगार है यू तुम लोग चाह ला
মই ভাবো তোমালোকে ইয়ার পড়া সাকসেসফুল হবা। গতিকে এই সপ্তাহটো জানিবলগীয়া বিশেষ এনেকৈ নাই, প্র্যাকটিক্যালি ইউজ বেশি হওয়া পরিলক্ষিত হয়েছে। যদিও আন এটা সময় থাকলে আন এটা পার্ট থ্রি হিসেবে একটা সরু ভিডিও আপলোড করাম, যেটো ইনক্লুডিং কোয়েশন ইয়াত অন্তর্ভুক্ত হব। তেতিয়ালৈকে আজি এই ভিডিওটো সমাপ্ত করছো। পুনৰ এটা আন এটা নতুন ভিডিওত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ দিয়া বিদায়।